নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আপোনালোকৰ বাবে লৈ আহিছোঁ নতুন এটা ৰেচিপিটো মই কেনেধৰণে ঘৰত বনালোঁ তাৰে বাবে ভিডিঅ'টো শেষলৈকে চাওকচোন। এই ৰেচিপিটো বনাবৰ কাৰণে মই 1 কাপ মিঠা পিঠাগুড়ি লৈ লৈছোঁ। পিঠাগুড়িটো মই অলপ ৰ'দত শুকুৱাই লৈছিলোঁ। ড্ৰাই পিঠাগুড়ি হয়, আপোনালোকে কেঁচা পিঠাগুড়িও ল'ব পাৰে। আৰু এই পিঠাগুড়িখিনিৰ ওপৰত মই 2 চামুচ নাৰিকলৰ পাউডাৰ দি লৈছোঁ, মানে নাৰিকলখিনি ৰুকি লৈছিলোঁ মই। আৰু 1 চুটকি নিমখ এড কৰিছোঁ। এখন ডাঙৰ চামুচেৰে 1 চামুচ চেনিও এড কৰি দিছোঁ। আৰু এয়া মই 1 চামুচ ৰিফাইন অইল এড কৰিছোঁ। ৰিফাইন অইলৰ জেগাত আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে। আৰু এইখিনি মই এতিয়া ভালদৰে মিলাই ল'ম। গোটেই পিঠাগুড়িখিনি মিলাই লোৱাৰ পিছত মই এই পিঠাগুড়িখিনি বেটাৰ বনাবৰ কাৰণে মই গাখীৰ ইউজ কৰিছোঁ। গৰুৰ গাখীৰ হয়। আপোনালোকে গৰুৰ গাখীৰৰ জেগাত পাউডাৰ গাখীৰো ল'ব পাৰে, পেকেট গাখীৰো ল'ব পাৰে বা পানী দিও সানিব পাৰে, কিন্তু গাখীৰ দি সানিলে অকণমান খাবলৈ বেছি টেষ্টি হয়, তাৰ কাৰণে মই গাখীৰে ইউজ কৰিছোঁ। আপোনালোকে যদি কেঁচা পিঠাগুড়ি ব্যৱহাৰ কৰিছে তেতিয়াহ'লে গাখীৰৰ পৰিমাণটো কমকৈ লাগিব, কাৰণ মোৰ পিঠাগুড়িটো অকণমান ড্ৰাই আছিলে কাৰণে মোক ইয়াত 3 কাপ গাখীৰ লাগিছে। বেটৰখিনি থিকনেছটো আপোনালোকে দেখিব পাৰিছে, ঠিক এনেধৰণে কৰি পেলাই মই ইয়াত 1 পিঞ্চ চ'ডা খাৰ এড কৰি দিছোঁ আৰু এইখিনি এতিয়া আধা ঘণ্টাৰ কাৰণে ছাইড কৰি থৈ দিম। আনফালে মই এটা কেৰাহী গৰম কৰি দিছোঁ। কেৰাহীটোত মই 100 গ্ৰামমান নাৰিকল এড কৰি দিছোঁ। নাৰিকলখিনি ৰুকা নাৰিকল হয় কাৰণে মই অলপ বেছিকৈ ফ্ৰাই কৰি ল'ব লাগিব। যদি আপোনালোকে ৰষ্টেড নাৰিকল ইউজ কৰে তেতিয়াহ'লে এইখিনি বেছি ভাজিব নালাগে। এয়া চাওক, নাৰিকলখিনি মোৰ 1-2 মিনিটৰ কাৰণে মই ভাজি লওঁতে অকণমান হেৰি হৈ গৈছে, পাউডাৰৰ নিচিনা হৈ গৈছে। আৰু তাত মই ইয়াত এড কৰি দিছোঁ কেইটামান কাজু, মই একদম মিহি মিহিকৈ কাটি লৈছিলোঁ, সেইকেইটাও এড কৰি দিছোঁ। সেইকেইটাও এড কৰি মই 1-2 মিনিটৰ কাৰণে এইখিনি ভাজি ল'ম। আৰু এয়া 1-2 মিনিট, টোটেল 3 মিনিটৰ পিছত মই এইখিনি মিঠৈ এড কৰিছোঁ। মিঠৈখিনি মই কাটি লৈছোঁ মিহি মিহিকৈ। গুড়খিনি এড কৰি 1 মিনিটমান ভাজাৰ লগতে আপোনালোকে এনেদৰে লাডু বান্ধি চাব হাতেৰে। অকণমান পেষ্ট হাতত লৈ পেলাই এনেকৈ লাডু বান্ধি চাব। যদি লাডুটো বনি গৈছে তেতিয়াহ'লে আমাৰ এই মিশ্ৰণটো হৈ গৈছে। মোৰ এতিয়া নাই হোৱা, মই আৰু 1 মিনিটৰ কাৰণে ভাজিব লাগিব। টোটেল 2 মিনিট মই ভাজি লৈছোঁ নাৰিকলৰ পাউডাৰটো, আৰু এয়া মোৰ হৈ গৈছে। এতিয়া মই এইখিনি উলিয়াই ঠাণ্ডা হ'বলৈ দিম। আনফালে মই এখন প্লেটত 2টা গিলাচ লৈ লৈছোঁ। মই একে চাইজৰ গিলাচ লৈছোঁ, আপোনালোকে গিলাচ যিকোনো চাইজৰ ল'ব পাৰে। মই এই গিলাচ 2টা তেল দি পেলাই গ্ৰীজ কৰি লৈছোঁ। আৰু আপোনালোকে তেলৰ জেগাত ঘিউ ব্যৱহাৰ কৰিব পাৰে, কিন্তু গিলাচ 2টা ভালদৰে ওপৰলৈকে গ্ৰীজ কৰি লোৱাটো বহুত জৰুৰী, নহ'লে পিঠাকেইটা আমাৰ গিলাচৰ পৰা নোলাবও পাৰে ন। তাৰ কাৰণে গিলাচকেইটা ভালদৰে গ্ৰীজ কৰি ল'ব এনেদৰে। আৰু এয়া চাওক, মোৰ গিলাচকেইটা গ্ৰীজ কৰি হৈ গৈছে। মই ভালদৰে গ্ৰীজ কৰি লৈছোঁ। আৰু আনফালে এতিয়া মই বেটাৰটো লৈ আহিম। বেটাৰটো অকণমান চিম্পুল হালকাচা এনেকৈ ফেটি ল'ম। ফেটি লৈ পেলাই মই ইয়াত গিলাচৰ ভিতৰত এড কৰি দিম। গিলাচটো সম্পূৰ্ণকৈ ভৰাই ল'ব নালাগে, আধালৈকে ভৰাই ল'ব, কাৰণ এইটো আমি ইয়াত চৌদা খাৰ এড কৰিছোঁ কাৰণে অলপ ফুলিব। আৰু এয়া চাওক, মোৰ গিলাচ 2টা ভৰাই হৈ গৈছে। মই অলপমান খালী ৰাখিছোঁ গিলাচকেইটা, আপোনালোকেও তেনেদৰে খালী ৰাখিব। আনফালে মই যোনখিনি নাৰিকলৰ পাউডাৰৰ পেষ্ট বনাই থৈছিলোঁ, মিশ্ৰণ বনাই থৈছিলোঁ, এই মিশ্ৰণখিনি হাতত ল'ম আধা আধা কৰি, আৰু এনেকৈ লম্বা এটা ৰোল বনাই ল'ম দুইটাই। এয়া চাওক কেনেদৰে কৰিছোঁ মই। এয়া মোৰ ৰোল বনাই হৈ গৈছে। এতিয়া মই ৰোলকেইটা এটা ৰোল ল'ম, এটা গিলাচৰ মাজত এনেকৈ সুমুৱাই দিম। আৰু এয়া চাওক, মোৰ অকণমান মিশ্ৰণ বেছিয়ে হৈ গ'ল বেটাৰ, তাৰ কাৰণে মই অকণমান খালী কৰিব লাগিব। আপোনালোকে বেছি নকৰিব, পাৰিলে আৰু অলপ কমাই ইউজ কৰিব। আনফালে মই এটা কেৰাহীত 2 গিলাচ পানী গৰম কৰি ল'ম। পানীখিনি অকণমান ফুট অহাৰ লগতে মই তাত গিলাচ 2টা থৈ দিম, আৰু এইখিনি ঢাকি পেলাই মই 10-ৰ পৰা 12 মিনিটৰ কাৰণে সিজিবলৈ দিম। 10-12 মিনিটৰ পিছত এইখিনি মই দাঙি পেলাই চাম। এয়া চাওক, মোৰ অকণমান, মই কৈছিলোঁ নহয় মোৰ মিশ্ৰণ অকণমান বেছি হোৱাৰ কাৰণে এইটো অকণমান মোৰ ফাটি যোৱা নিচিনা হৈ গৈছে। আপোনালোকে এইটো ভুল নকৰিব। এতিয়া এডাল টুথপিক ল'ম, টুথপিকডালে চেক কৰি চাম। যদি আমাৰ টুথপিকডাল ক্লিন হৈ আহে তেতিয়া জানিব যে আমাৰ এই পিঠাটো হৈ গৈছে। আৰু পিঠাটো নমাই পেলাই থৈ দিম ঠাণ্ডা হ'বৰ কাৰণে। এইটো যেতিয়া সম্পূৰ্ণ ঠাণ্ডা হৈ যায় তেতিয়া এখন চুৰিৰে পিঠাটো এনেদৰে কিনাৰটো কাটি ল'ব। কাটি লোৱাৰ পিছত এনেদৰে উলিয়ালে চাওকচোন কিমান ধুনীয়াকৈ পিঠাটো ওলাই আহিছে। এইটোক আপোনালোকে ৰাইচ কেক বুলিও ক'ব পাৰে, চাউলৰ পিঠা বুলিও ক'ব পাৰে, নহ'লে এইটো কিবা এটা নাম দি পেলাই মিঠাই বুলিও ক'ব পাৰে। আৰু দেখিবলৈ খুবেই ধুনীয়া আৰু খাবলৈও বহুত ধুনীয়া হয়। এইটো এনেকৈ পিচেছ কৰি কাটি ল'ম আমি। চাওকচোন মই কেনেদৰে কাটি লৈছোঁ। এইটো চাহৰ লগত খাবলৈ বহুত ধুনীয়া হয়। এবাৰ ট্ৰাই কৰি চাবচোন এই ৰেচিপিটো। যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু ট্ৰাই কৰি কেনেকুৱা হৈছে কমেণ্টত জনাব।